পালানে আজি তুমি চাহ খাবলৈ সেই দোকানখনৰ নাম ইছনা যে হে গাইজ গুড ইভিনিং আপোনালোকক মই আৰু এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আশা কৰিছোঁ সকলো ভালে কুশলে আছে আৰু আজি ষ্টাৰ্টিঙতে মই ৱৰ্ড এটা ক'লো মানে আপোনালোকে বুজি পালে নাই বাৰু গাই শব্দটো বহুত দিন কোৱা নাছিলোঁ আজি পটককৈ মুখৰ পৰা ওলাই গ'ল আমি ওলাইছোঁ এতিয়া হেৰিলে মললৈ এনেই যাওঁ আজি ছেটাৰডে হয় মানে ফুৰিবলৈ বোলো ওলাই যাওঁ এনেই কিন্তু আমাৰ দাদাই কালি পাৰ্চটো ক'ত থ'লে পাহৰি থাকিলে এতিয়া গাড়ীতে আহিলেনে কালি আমি বজাৰলৈ গৈছিলোঁ মানে তেতিয়া চাহ খাবলৈ ঊল নামিছিলে উৎপলে তাতে আহিলেনে কি জানো সেই কঁকালত বনোৱা বেগটো লৈ গৈছিলে সেইটোত চোৱাচোন সেই আলমাৰিটোতে আছে মাই গড পালনে এইটো তাত আছিলে ভয় খাই গৈছিলোঁগৈ পাৰ্চটো হেৰালে বুলি মানে কি পাৰ্চটোত পইচা নাছিলে কাৰ্ডকেইখন আছিলে আৰু মেইন মেইন বস্তু হৈছে ইমেৰেজ আই ডি যিখন আমাৰ সেইখন আছিলে মানে এইটো মই কাম নাই নহয় লাইটটো অফ কৰি দিছোঁ দেই বজাৰ কৰা বেগটো এনেই হেৰি ভৰাই থৈ দিওঁ ন কিবা কিবি পটককৈ পালে লৈ ল'ম সেইটো লৈ লৈছোঁ যদি কিবা কিবি চব্জি তব্জি পাওঁ মানে পটককৈ লৈ ল'ম আৰু আমি এতিয়া ওলাই আহিলোঁ আৰু আজি পিছবেলা এতিয়া চাহ নাই খোৱা যে তো সেইটো কাৰণে এতিয়া প্ৰথমে চাহকাপ খাই লওঁগৈ আমি সদায় যোনখনত খাওঁ যে ৰখি পিনে চাহ মানে চাহ খাবলৈ ৰখোঁ যে সেইখনতে খামগৈ গৈ এতিয়া আজি যে একদম ধূলি বতাহ মাৰিছে ৱেডাৰটো পূৰা ধূলি ধূলি নিচিনা হৈ আছে আমি চাহ খোৱা দোকানখন যে সেইখন দেই তাৰপিছত এইডোখৰ বা সেইডোখৰ যাবলৈকে আমাৰ ইমানেই দেৰি লাগিছে ন গাড়ী মানে ইমানেই ভিৰ ইমানেই ট্ৰেফিক এডোখৰত 5 মিনিট মানে ৰখিলোৱে এতিয়া এইডোখৰত ফাইনেলি ৰাস্তাটো খুলিলে দেই এতিয়া এইডোখৰত ৰখিবলৈ জেগা পাওঁ নাপাওঁ পাম আছে জেগা আছে এইডোখৰতে ৰখাওঁ আগফাললৈ এই আগফালেও আছে খালি সেইডোখৰলৈ যাবলৈ অকণমান দেৰি লাগিব নি এইডোখৰতে ৰখি দিয়া মানুহ দেখিছেনে চাহ খোৱা মানুহ আৰু এনেকৈ বাহিৰত বহি ইয়াত যে চাহ খাই মানুহবিলাকে দেখি ইমান ভাল লাগে নহয় মোৰ কাৰণে হেৰি দিবা ফ্ৰেছ মিল্ক চাহ দিবা আৰু বানানা ফ্ৰাই এটা দি দিবা কণ্টা মাৰি দিয়া তেতিয়া আহি যাব নহ'লে দেখি নাপাব সিহঁতি চিট বেল্টডাল খুলি লওঁ নহ'লে চাহকাপ খাবলৈ বৰ দিগদাৰ হয় ইয়াত যে যিটো যে হেৰি বানানা ফ্ৰাই বনায় মানে কলটো অকণমান মিডিয়াম চাইজ পকাটো দেই একদম পূৰা পকাটো নহয় বাট হেৰি বেচন নহয় ময়দাতে ফ্ৰাই কৰে ফ্ৰাই কৰি পিনে বনায় খাবলৈ বৰ টেষ্টি লাগে গুড় পিঠাটো যে আমাৰ তাত যে বনায় যিটো গুড় পিঠা যে সেই গুড় পিঠাটো পোৱা যায় চাউথ ইণ্ডিয়ান সকলেও তেওঁলোকে ফেষ্টিভেলত সেই বস্তুটো বনায় মানে আৰু নৰ্মেলিও ইয়াত সেইটো থাকেই মই আগতেও দেখাইছো দেই আজি যদি এতিয়া বজাৰ যাম যে তেতিয়া যদি পাওঁ আপোনালোকক দেখুৱাম মই তাক ক'লোঁ মানে বানানা ফ্ৰাইটো চেঞ্জ কৰি পিনে সেইটো দিবি বুলি সি বুজি পালেনে নেপালে জানো বগা পিঠা বুলি কৈ গ'ল ইয়াত মানে চাউলৰ গুড়ি দি বনোৱা পিঠা এটাও পোৱা যায় তো সি সেইটো বুলি ভাবিলে নেকি আমাৰ চাহ আহিলে দেই চাহ খোৱা অলৰেডি হৈ গ'ল আধা আধি তাৰপিছত এই দাদাই মানে অকণমান উস্তাদি মাৰিলে সেইকাৰণে মই আগৰখিনি ভিডিঅ' ৰেকৰ্ডিং কৰিব নোৱাৰিলোঁ এতিয়া সি বগাটো আনিছিলে তাৰপৰা সেইটোকে লৈ পিনে মানে একদম পূৰা উস্তাদি মাৰিলে মানে এতিয়া আকৌ মই বগাটো অনোৱাম বগাটো খাই চাম এইফালে ধুনীয়া ছোৱালী কৈছে বোলে ধুনীয়া ছোৱালী চাই আছে বোলে দাদাই লেট্ৰিন কৰিব লাগিব নি কৈছে নালাগে বোলো চাহটোকে খাই শেষ কৰিব সেই হোৱাইট কালাৰ পিঠাটো আনিবলৈ কম বুলি কৈছিলোঁ যে এইটো নাখাওঁ আৰু পেটটো আজি কিবা গেছ গেছ টাইপৰ নিচিনা হৈছে তথাপি গাখীৰ চাহ খাই দিছোঁ আজি বিল দিবলৈ মাতিবা নেকি এতিয়া বিল তুমি দিব লাগিব বিল মই দিবলৈ নাই দেই মই পাৰ্চেছ অনা নাই পইচা একো নকৰে অৱশ্যে দেই আমি সদায় খাওঁ যে যদি পাছত দিম বুলি কোৱা তেতিয়াও দিব সিহঁতি আমি সদায় খাওঁ যে এখনত কি নতুন কিবা এটা শিকিলা কি কিলো কোৱাচোন মই সেইটো আগৰ পৰা জানো তুমি শিকিলো বুলি ক'লে নহ'ব নহয় মানে কাৰ্ড হেৰি কথা কৈছে আকৌ সেই কি বুলি কয় সেইটো কাৰ্ড নহ'লেও মানে মোবাইলতে কাৰ্ডখন থাকে যে তো তেনেকে পে কৰিব পাৰে ইয়াত সেইটো কি বুলি কয় মেচিনটো আনে যে কাৰ্ড পেমেণ্ট কৰা সেইটো তেনেকে লগাই দিলে মানে হৈ যায় আৰু আমি আহি আহি এতিয়া যে চিটি চেণ্টাৰ ডেৰা চিটি চেণ্টাৰ পাই গ'লোহি
ডেৰা চিটি চেণ্টাৰ। মই অথনি ক'লো নাই বাৰু, কৈছিলোঁ নাই বাৰু, আমি মললৈ আহিছোঁ, মললৈ আহিছোঁ বুলি কৈছিলোঁ, চিটি চেণ্টাৰলৈ বুলি কোৱা নাই। তো আমি ডেৰা চিটি চেণ্টাৰলৈ আহিছোঁ, এতিয়া সোমামগৈ আৰু ভিতৰত পাৰ্কিঙত। Like a bird on a tree I'm just sitting here I got time It's clear to see ফুড কোর্ট। আমি আজি একদম লাস্টৰ ফালে দি সোমালো, তো এই পিছফালে আমাৰ ফুড কোর্টটো আছে। খোৱা এইবিলাক দেখিলে মানে কিহৰ ডাইটিং ডাইটিং ক'বলে উৰিয়ে গুচি যায়। আমি যে এদিন কফি খাবলৈ আহিছিলোঁ, এই ওপৰত আছে ফুড চেণ্টাৰ, এইটো এটা ফুড চেণ্টাৰ, ইয়াতে খাইছিলোঁ সি কফি আহি পিনে। তাৰ লগতে আছে এখন চেণ্টাৰ পইণ্ট, চেণ্টাৰ পইণ্ট অ' মেন এফালে মেন এফালে। চিধা আজি আপোনালোকক এতিয়া আমি লৈ যাম হেৰি ফাৰ্নিচাৰ হাউচ, মানে হেৰি হোম চেণ্টাৰ, ফাৰ্নিচাৰ য'ত বহুত ধুনীয়া ধুনীয়া ফাৰ্নিচাৰ পোৱা যায়, তো তালৈ লৈ যাম। ৰাস্তাতে আহি থাকোঁতে এল চি চি ৱাই কি কিখনো চকু আগত আহি গ'ল যে, ভাবিছোঁ ইয়াত আগতে সোমাই চাই লওঁ কিবা নতুন বস্তু আহিছে নেকি, কিন্তু সোমাই দেখিলোঁ ইয়াত একেবাৰে আপোনাৰ ঠাণ্ডা দিন মনালেই, ডুবাইত এনেকুৱা টিকা ফটা গৰম, কিন্তু উইণ্টাৰ কালেকশ্যন ওলালেই, দেখিছেনে এইবিলাক চুৱেটাৰ, এই চুৱেটাৰ টুৱেটাৰবিলাক আহিছে, ইফালে আহিছে, চবফালে অকল চুৱেটাৰে ওলাইছে চোন। এতিয়া ঠাণ্ডা দিন আহিবলৈ বহুত দিন আছে, ইয়াত এইবোৰ চব চুৱেটাৰ ওলাইছে। অ' এই চুৱেটাৰটো কালাৰটো ইমান ধুনীয়া লাগিছে, মই এনেকুৱা কালাৰৰ বস্তুবিলাক বৰ পচন্দ কৰোঁ, আজি মই টপটো পিন্ধি আহিছোঁ যে এনেকুৱা কালাৰৰে হয়। চুৱেটাৰকেইটা ওচৰতে মানে ব্লেজাৰো আছিলে, তো ব্লেজাৰটো দেখি ভাল লাগিলে, তো সেইকাৰণে এনেই ট্ৰাই কৰি চালোঁ, খালি বহুত দাম আছিলে, ইমান দাম দি এতিয়া আমাৰ দৰকাৰো হোৱা নাই, আৰু ইয়াত এতিয়া ইমান গৰম, পিছত বোলো লাগিলে কিনিম। এতিয়া আমি কাপোৰৰ দোকানখনৰ পৰা মানে এনেই উইণ্ড' শ্বপিং কৰিলোঁ আৰু, তাৰপৰা ওলাই আহি চিধাই হোম চেণ্টাৰলৈ আহি গ'লোঁ, মানে আমি যিটো কামৰ কাৰণে আহিছিলোঁ যে তাৰ কাৰণে আহি গ'লোঁ। একচুৱেলি আমি কৰ্ণাৰ টেবুল এখন চাবলৈ আহিছিলোঁ, আমাৰ যে মানি প্লান্টটো আছে, তো সেই মানি প্লান্টটো থ'বলৈ কাৰণে মানে টেবুল এখন লাগিছিলে কাঠৰ, তো সেইটো তাকে চাবলৈ আহিছিলোঁ। আৰু ইয়াত আপোনালোকক এতিয়া মই দেখুৱাইছোঁ এই যে কফি মগকেইটা, ছটা 19 dirhams দি আছিলে, সেইটো কফি গোলা মেচিনটো, এইটো এই চিচাৰৰ কাপকেইটা আমি বিচাৰি আছিলোঁ, খালি এইকেইটা দুটা হ'লে ভাল আৰু, ইয়াত গোটেই ছটা দিছে, এনেকুৱা এনেকুৱা কফি এনেকুৱা কাপত মানে চাহ খাবলৈ ভাল লাগে, চিচাৰৰ কাপত। চিচাৰৰ কাপকেইটা যে পচন্দ হৈছিলে আৰু দামো বেছি নাছিলে, অৱশ্যে ছটাত 19 dirhams দি আছিলে, খালি মই আকৌ ভাবিলোঁ গোটেইকেইটা নিয়াতকৈ আমি অকল দুটা বিচাৰিছিলোঁ উপলা মোৰ কাৰণে খাবলৈ কাৰণে, মোৰ হাতত আকৌ চিচাৰৰ বস্তুবোৰ নাথাকে যে, তো সেইটো কাৰণে চিচাৰৰ বস্তু নিবলৈ মই ভয় কৰোঁ। তাৰপিছত এইফালে এতিয়া আহি গ'লোঁ হেৰি এইবিলাক যে হেৰি শ্ব'পিচ বুলি ক'ব আৰু, এনেকৈ যে ছিংগল ছিংগলকৈ টেবুলত সজাই থয় তেনেকুৱা শ্ব'পিচবিলাক ইয়াত ডেক'ৰেশ্যন কৰি ৰাখিছে। আৰু মলত আহি পিনে যে বস্তুবিলাক চালে ইমান ধুনীয়া লাগে নহয় দেখিবলৈ, আৰু সিহঁতি এনেকৈ ধুনীয়াকৈ অৱশ্যে সজায়ো থৈ দিয়ে, তো সেইটো কাৰণেও ভাল লাগে চাই পিনে। এইখিনি বস্তু যে দেখুৱাইছোঁ মই আপোনালোকক, এইবিলাক যে হেৰি ডাইনিং টেবুলত সজাই থৈছে, এইবিলাক ফ্ৰুট চ্ৰুটবিলাক, তাৰপিছত এনেই আৰু ডেক'ৰেশ্যনৰ কাৰণে এইটো এটা এনেকৈ ডেক'ৰেশ্যন কৰি পিনে সজাই থৈছে, ইমান ধুনীয়া ধুনীয়া বস্তু আছে ন হোম চেণ্টাৰৰ, আহিলে মানে এনেকুৱা লাগে যেন গোটেইখিনিয়ে উঠাই লৈ যাম। তাৰপিছত এইটো এটা দেখিছেনে গ'ল্ডেন কালাৰৰ, এইটো হৈছে টিচু বক্স, মানে টিচুখিনি যে হেৰি টিচু গোটেই বক্সটো ইয়াত ভৰাই থৈ দিব পাৰি আৰু ডিজাইনত, তাৰপিছত ইয়াৰ পৰা এখন এখন উলিয়াই ইউজ কৰিব পাৰে। তাৰপিছত এইখন হৈছে মিৰৰ থকা, এইটো চাইডে দুখন বেলেগ বেলেগ হয়, এখন সৰু আৰু এখন ডাঙৰ, ইয়াৰ ওপৰত যদি এনেকুৱা মানে হেৰি ফ্লাৱাৰ ভাজ থৈ দিয়ে যে দেখিবলৈ বৰ ধুনীয়া লাগে। ডুবাইত মই আপোনালোকক এটা কথা কওঁ দেই, ডুবাই মেক্সিমাম মানে মানুহবিলাকে যে এই গ'ল্ড কালাৰৰ বস্তুবিলাক বহুত ইউজ কৰে, ইয়াত আপুনি গ'ল্ড কালাৰৰ বস্তু আৰু হোৱাইট কালাৰ এইকেইটা বস্তু পূৰা পাব মানে। এইফালে এটা দেখুৱাইছোঁ, এইটো এটা গ'ল্ড, দেখিছেনে চব গ'ল্ডেই গ'ল, চব সোণেই সোণ আছে ইয়াত, এইকেইটাও ভাল লাগিছে দেই শ্ব'পিচকেইটা। খালি দাম ইয়াত দেখিছেনে কিমান দাম দাম লিখি থৈ দিয়ে, ইয়াত হোম চেণ্টাৰত 179 dirhams এইটো। তাৰপিছত এইটো ভাল লাগিছে কিন্তু চবতকৈ, এইটো এটা ইউনিক হৈছে, তাৰপিছত এইটো এটা ইউনিক অকণমান, এইটো এটা ইউনিক, ইয়াৰটোতে আৰুৱে বেছি, ইয়াৰ 199 dirhams এইটো এটা আছে। এইখিনি হৈছে চব ফুলৰ ছেকশ্যন। এইবিলাক এনেকৈ কিনি নি পিনে এই যে বেলকনিত যে সজায় তেনেকৈ সজাই থ'ব পাৰি আৰু। এইখন হৈছে হেৰি চাহ চাহ যদি আনে যে এনেকুৱা চাহ লৈ আহিব পাৰে তেনেকুৱা ট্ৰে টেবুল টাইপৰ নিচিনা এখন।
মই যে কৈছিলোঁ ইয়াত হোৱাইট কালাৰৰ বস্তু বেছিকৈ ইউজ কৰে, তো এই যে এখন এখন হোৱাইট কালাৰৰ চোফা বৰ ধুনীয়া লাগিছে। তাৰপিছত এখন বিছনা আৰু ইয়াত গোটেই বেডৰুমৰ ছেটখিনি আছে, আৰু মানে বেডৰুম এটা বেডৰুমত কি কি বস্তু লাগে তাৰ গোটেই ছেটটো পোৱা যায়। আপুনি গোটেই এনেকৈ কৰি উঠাই লৈ যাব পাৰে, নহ'লে ছিংগল ছিংগলকৈও ল'ব পাৰে। বোলে অকল বিছনাখন লাগে তেতিয়া বিছনাখন ল'লে, এই লেম্পটো লাগে লেম্পটো ল'লে, তো সেইকাৰণে ছেপাৰেট ছেপাৰেটকৈ প্ৰাইচবিলাক দিয়া আছে। আৰু এইখনো এক্সট্ৰা, এইখন যদি অকল ছিংগলকৈ লাগে এইখনো ল'ব পাৰে, ইয়াৰো প্ৰাইচ এক্সট্ৰাকৈ দিয়া আছে। তাৰপিছত এইবিলাক পৰ্দা, মানে এটা ৰুম আপুনি ডেকৰেশ্যন কৰিবলৈ কাৰণে যি যি বস্তু লাগে গোটেইখিনি আছে ইয়াত। মানে একচুৱেলি বস্তুবিলাক এনেকুৱাকৈ ডেকৰেশ্যন কৰি থোৱা থাকে, মানে আপুনি ইণ্টেৰিয়ৰ ডিজাইনাৰ নলগালেও ইয়াত যেনেকৈ মানে ধৰি লওক আছে বস্তুবিলাক এজ ইট ইজ তেনেকৈও ডিজাইন কৰিব পাৰে। তেতিয়া মানে ধৰি লওক আপোনাৰ ইণ্টেৰিয়ৰ ডিজাইনাৰৰ কষ্টটো কমি যায়, আৰু তেওঁলোকে যেনেকৈ ধুনীয়াকৈ সজাই থৈছে তো তেনেকৈ আপুনি সজাব পাৰে। তাৰপিছত আপোনালোকক এফালে দেখুৱাইছিলোঁ আৰু এযোৰ হোৱাইট কালাৰৰ চোফা, ইয়াত মানে হোৱাইট আৰু গোল্ডেন এই দুটা মানে ফেমাছ আৰু। তো এই চেণ্টাৰ টেবুলখনতো ইমান ধুনীয়াকৈ এই ড্ৰাই ফ্লাৱাৰ এইবিলাক সজাই থৈছিলে। ৱাও, বৰ ধুনীয়া বস্তু এটা দেখিলোঁ, একদম সোণৰ গছ এজোপা দেখাম দেই, মোৰ ইমান ধুনীয়া লাগিছে। অঁ মই এইটো টিঙৰ বুলি আহিছিলোঁ, টিঙৰ নহয়, এইটো পাতলা পাতলা হেৰি কাগজ টাইপৰ, কাগজো নহয় এইটো কি বুলি ক'ব বাৰু, একদম সোণৰে গোটেই গছজোপা। এইযোৰ এযোৰ বগা চোফা, ইয়াত মানে বগা বস্তুটো খুব ইউজ কৰে আৰু দেখিবলৈও বৰ ধুনীয়া লাগে দেই বগা বস্তুটো। গোল্ড কালাৰ, এইফালেও এটা গোল্ড কালাৰ আৰু বগা, এইকেইটা পূৰা ইউজ হয়। এইটো এইযোৰ হৈছে লাইট গ্ৰে কালাৰ আৰু এইটো গোল্ড কালাৰ, গোল্ডৰ এইটো যে থৈ দিছে দেখিবলৈ ধুনীয়া লাগিছে। এইটো পূৰা ড্ৰয়িং ৰুমৰ এনেকৈ ছেটটো সজাই থৈছে, আপোনালোকে এনেকৈ পূৰা ছেটটো উঠাই নিব পাৰে, বা এনেকৈ ছিংগল ছিংগলকৈ এখন এখন চোফা, এখন এখন চোফা ছিংগল ছিংগলকৈও নিব পাৰে, বা গোটেই ছেট যেনেকৈ এজ ইট ইজ যেনেকৈ সজাই থোৱা আছে তেনেকৈও নিব পাৰে। এই সৰু সৰু টেবুলকেইখন দেখিছে যে এইকেইখনে আমি চাইছিলোঁহি, কিন্তু পচন্দ নহ'ল। মানে পচন্দ মানে কি, বস্তুটো অকণমান মানে হেৰি কাঠবিলাক যে অকণমান লুজ লুজ টাইপৰ, একচুৱেলি কাঠ নহয় এইবিলাক প্লাইয়ে হ'ব নেকি সম্ভৱ, তাৰ ওপৰলৈ ওপৰলৈ মানে একেবাৰে পচন্দ নহ'ল। তো সেইটো কাৰণে সি কৈছে বোলে প্ৰথমে ইয়াত চালোঁ যেতিয়া আকৌ এবাৰ আইকিয়াটো চাই লওঁ, আইকিয়াত অকণ ভাল থাকিবও পাৰে বুলি পিনে। আৰু বস্তুটো মানে যিকেইখন টেবুল চাইছিলোঁ যে দাম মানে যি তেনেকুৱা টেবুলখন যেনেকুৱা নহয় তাৰ হিচাপত দামটো বহুত বেছি লৈছে, বেছি কৈছে মানে। তো সেইটো কাৰণেও আমি নাচো মানে নালাগে থাকক বোলো আইকিয়াত চাই লওঁ। তাৰপিছত এইফালে মই আহি গ'লোঁ এতিয়া কাঁহীবাতি ছেকশ্যনলৈ, আৰু মাইকী মানুহৰ চবতকৈ ফেভৰেট ছেকশ্যন। তো ইয়াত মই যে আপোনালোকক ইয়াৰ কাপলেটবিলাকৰ ডিজাইনবিলাক দেখুৱাবলৈ চেষ্টা কৰিছিলোঁ, ইমান ধুনীয়া ধুনীয়া ডিজাইনবিলাক আছিলে নহয়। আৰু মানে এই হোৱাইটত গ'ল্ড কালাৰটো দি পিনে এইবিলাক কৰি দিয়ে যে এইবোৰ কি হ'ব ডিজাইনবিলাক, এইবিলাক কি বুলি কয় জানো, যে এই চিনামাটিত যে এনেকৈ ডিজাইন কৰে সেইবিলাক, তো দেখিবলৈ ইমান ধুনীয়া লাগে নহয়। তাৰপিছত এইটো চিচাৰৰ হেৰি হয়, জাৰ হয়, পানী খোৱা জাৰ, তো চিচাৰৰ জাৰটো লাইটিঙত যদি থৈ দিয়ে যে দেখিবলৈ বৰ ধুনীয়া লাগে। আমাৰ এতিয়া টেবুল চাই মেলি হৈ গ'ল, নললোঁ যেতিয়া বোলো ঘূৰি যাওঁগৈ, তো ঘূৰি ওলাই আহোঁতে মানে সেই চোফাখনত এবাৰ মই বোলো বহি চাওঁ, ইমান ধুনীয়া লাগিছে চোফাখন। উৎপলক কৈছোঁ মই বোলো ফটো কপি মাৰা চোফাখনত বহি পিনে, কালাৰটো যে মোৰ বৰ পচন্দ হয় বগা কালাৰটো। হোম চেণ্টাৰত যে সোমালোঁ আৰু এনেই চালোঁহি, এই মোৰ বগা চোফা কেইযোৰ দেখি যে ইমান ভাল লাগিছিলে। নিজৰ ঘৰ হ'লে সজাবলৈ ভাল লাগে, কিন্তু মানে হেৰি এতিয়া আৰু ভাড়াঘৰত থাকোঁ, কিনো ইমান দামী দামী চোফা বুনিম। আৰু যে সেই আপোনালোকক কাপলেটৰ ছেটকেইটা দেখাইছিলোঁ, সেই কাপলেটৰ ছেটকেইটাও ভাল লাগিছিলে ন, মানে এই যে কোনকেইটা আছিলে বাৰু, অকণমান যে গল্ডেন কালাৰৰ কেইটা আছিলে যে, মোৰ গোটেইকেইটাই ভাল লাগিছিলে। আপোনালোকক কেনেকুৱা লাগিছিলে জনাব হা। কাপলেটৰ ইয়াত ছেটবিলাক খালি বহুত ইউনিক পোৱা যায় দেই, কাৰণ মানে কি ইয়াত অকণমান এৰাবিক ষ্টাইলত পোৱা যায় যে, তো এৰাবিক ষ্টাইলৰ বস্তুবিলাক এনেও দেখিবলৈ ভাল লাগে। আৰু তাত আপুনি প্ৰত্যেকটো বস্তুতে চাবচোন গোল্ডেন কালাৰৰ টাচটো থাকেই, গোল্ড কালাৰ যিটো যে তাৰ টাচটো থাকেই। ছেটাৰডে মলৰ ভিৰ চাওক কিমান মানুহ, বাপৰে। চেৰাপ দি যে নাযাওঁ, চেৰাপ দি যে মানে আপোনালোকক ইলেক্ট্ৰনিক্সৰ দোকানো দেখুৱাম বুলি ভাবিছিলোঁ, কিন্তু এতিয়া 9:30 বাজিলে, আজি নুসোমাওগৈ আৰু। ইয়াত সোমালোঁ যে ইয়াত সোমাওঁতে দেৰি হ'ল, আৰু মেইন দেৰি ক'ত হ'ল জানেনে, আমাৰ জাৰা জাৰাত সোমালোঁ, জাৰা ভিডিঅ' নকৰিলোঁ আৰু কিনো দেখুৱাম, একেখিনিকে এনেই চালোঁ আৰু।
আমার দাদাই টাইম পাস করলে যায় আর তো সেইটো কারণে এটা দেরি হয়ে গেছে তো যাও আর কে এফ সি খাবলে মন গেছে বোলা যাওঁতে এটা লৈ যাম নেকি এনে কৈছে এটা মই যাওঁতে দেখাম না কার খাবলে মন গেছে তো আমি যাওঁগে বলে আইলো সারাপ দি যে দেখাম বলে কৈছিলো যে এটো ইয়াত ইলেকট্রনিক্সৰ বস্তু বহুত মানে ভাল ভাল পায় আৰু সস্তাত পায় দুবাইত ইলেকট্রনিক্সৰ বস্তু অলপ সস্তা হয় আমাৰ ইণ্ডিয়াতকে আমাৰ ফ্রিজ ওয়াশিং মেশিন তাৰপিছত আৰু মানে ইলেকট্রনিক্সৰ বস্তু ম্যাক্সিমাম আমাৰ ইয়াৰ পৰাই লোৱা হয় আমি উলাই আহিলো দে মলৰ পৰা তাৰপিছত এতিয়া লাইটটো জ্বলাই দিলা যে চেহেৰাটো দেখি নাপাব যে সেইটো কাৰণে এতিয়া আমি কে এফ চি চিকেন ল'বলৈ গৈ আছো কোনোবা কে এফ চি চিকেন খাবলৈ মন গৈছে হা এই পেট্রোল পাম্পত পাই যাবাটো রাস্তা পেট্রোল পাম্পত যে কে এফ সি নাই ম্যাকডোনাল্ডস আছে ম্যাকডি আছে আর ইয়ার কিনা লোকাল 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 বোলে লোকাল কিনা কবি চিকেনের দোকানবিল আছে আর আন্ধার দেখি নাপাব নয় উৎপলে যে ইন্টারন্যাশনাল ড্রাইভিং লাইসেন্স ইয়ারপাই লোক ইয়াত অফিস তো আছে কিন্তু এডোখর এটা তো আন্ধার দেখিয়ে নাপাব এদিন দিনত আহিম তারপর দেখাবো সুবিধা হয়েছে কিন্তু খোজকাড়িবলে আমি আগতে আহিছিল কিন্তু এই সাইড নহয় ইয়ার পর আরো একটা সাইড আছে সেই সাইডে দিয়ে আগতে আমি ঠিয়া হয় আমার ইত্যাদি গাড়ি চাড়ি নাছিল ন আমি মানে ইভিনিং ইভিনিং সদায় খোজকাড়িবলে আহিছিল এটা গাড়ি থকা পরে খোজকা নাইকিয়া হয়ে থাকলে তো সেই এইটো সাইড নাই ইটো পারে আছে পুরা মানে খোজকাড়িবলে ধুনিয়া জায়গা আছে এইটো দেখিছে যে এইটো হয়েছে মেট্রো স্টেশন কি আসলে বা এইটো আলনাদা নিব স্টেডিয়াম এইটো মানে হেৰি মেট্রো স্টেশনটোৰ নাম হৈছে স্টেডিয়াম তার ফ্রন্টতে মানে স্টেডিয়াম এখন আছে তো সেইটো কাৰণে এইটো মেট্রো স্টেশনটোৰ নামটো পৰিলে স্টেডিয়াম উৎপলে আগতে যে এইটো দেখিছে যে এফালে দি নামি আহে তাৰপিছত এইটো হৈছে বাছ ষ্টেণ্ড এইটো বাছ ষ্টেণ্ড ইয়াৰ পৰা বাছত উঠি পিনে ঘৰলৈ যায় এই কোৱেচিছত থাকোঁতে নহয় মানে আমি এডোখৰত থাকোঁতে নহয় হেৰি এতিয়া যে আমি যিটো ঘৰত আছো যে সেইটো ঘৰলৈ মানে প্ৰথমে আমাৰতো গাড়ী নাছিলে তো তেতিয়া প্ৰথমে উৎপল আহে মেট্ৰ' ষ্টেচনত তাৰপৰা এই ষ্টেডিয়ামত নামে ষ্টেডিয়ামত নামি পিনে বাছ লৈ পিনে ঘৰলৈ যায় আৰু এইটো পালোহি দেই পেট্ৰল পাম্পটো আমাৰ মাহঁতক ইয়াত খোৱাবলৈ আনিছিলোঁ আকৌ আমাৰ মাহঁতক ইয়াত পিজ্জা খোৱাবলৈ আনিছিলোঁ খালেও হৈছে পিজ্জা কিন্তু অকণমানো টেষ্ট নাপালে মাহঁতে পিজ্জা খায় এটা মোক বদনাম কৈ দিছে মই খাম বুলি কোৱা কাৰণে আহিছে বোলে এনেই মানে মই খাম বুলি কোৱা নাই দেই মই ৰাতি আজিকালি মই খানা নাখাওঁ ভাই তুমি গৈ লৈ আহাগে মই গাড়ীতে বহিছো আমাৰ মাহঁতক পিজ্জা খোৱা কাহিনীটো কওঁ দেই মানে কি মাহঁতে মানে পিজ্জা খাইছে বাৰু কিন্তু আমাৰ তাৰ পিজ্জাটো অকণ বেলেগটো আৰু ইয়াৰ পিজ্জাটো অকণ বেলেগটো ইয়াত মানে যিটো অথেণ্টিক পিজ্জা পাই যায় যিটো মানে অৰিজিনেল তো সেয়া পিজ্জা খাবলৈ আনিলোঁ আৰু মাহঁতক তাৰপিছত আমাৰ আমি মানে যিটো পিজ্জা দিলোঁ যে সেই ফ্লেভাৰটো অকণমান খাবলৈ বেলেগ টাইপৰ আছিলে খাবলৈ মানে ইমান টেষ্টি নহয় আৰু আমাৰ মাহঁতক খাবলৈ দিলোঁ মই কি ক'ম বেছি আৰু মাহঁতে ক'লে ভালেই লাগিছে আৰু ভালেই লাগিছে পিছত মাহঁতৰ মুখৰ এক্সপ্ৰেশ্যন দেখি গম পাইছোঁ মাহঁতে খাবলৈ অকণমানো মানে ভাল নাপালে আৰু সেইদিনাখন আকৌ কি মাহঁতক পিজ্জা খুৱাম বুলি মই ঘৰত ভাত নবনালোঁ তাৰপিছত আনি খুৱালোঁহি আৰু পিজ্জাটো জোৰ জবৰদস্তি খালে বেছি এই দুইজনীয়ে এয়া আহি গ'ল কে এফ চি আৰু লগত সেইটো কল্ড ড্ৰিংকছটো থাকিবই আৰু লগত কি কি দিছে আৰু ভাত দিছে এইটো এইটো থাকে আৰু কে এফ চিৰ মাছালাটো হাঁহ মাংস দিছে তোমাক স্পেচিয়েল